헤이 기밤 만 사람 실례니 A few moments later. ये क्या? फिर से? चौंक गए? Fair and lovely. अब ক'ব পাৰিছো আপোনাক কথা পাতিব পাৰিম নি ধেমাজি কোন জেগা হা কোন জেগা বুলি ক'লা কোনপিনে আছো হেৰি কিবা মাল চাল আনিছিলে নি কিবা খোৱা মানে হাত চাজ কিবা কিবা আনিছিলে নি মই খাম বুলি ভাবিছো মানে কাক খোজো কাক নোখোজো কাৰণে বোলো সিহঁতকে খোজো মই কিবা আনিছিলা যদি কোৱা লগতে খামগে মানে তেনেকুৱা নহয় নেকি হে বৌ আনিছিলা নি তেনেকুৱা কিবা কিবি নহয় ইয়ালৈ মন্দিৰলৈ আহিলে চাওক কিবা কিবি লৈ আহিম বোলো কিবা কিবি টুকুৱা চুকুৱা কিবা আনিছিলা নি ভাতটো খাই যাওঁ বুলি ভাবিছো লগতে কুকুৰা চুকুৰা নাই ন নেকি দাদা এই কিবা হাত চাজ কিবা কিবি আনিছিলা নি মই ভাবিছো মানে কাৰোবাৰ খুজি খাই যাওঁ বুলি ভাবিছো আমাৰ হেৰি নাই হয় নি মোৰ একে মানে দেই আমাৰ মানে অনা নাই মই ভাবিছো কাৰোবাক খুজি মেলি মিলাই মেলি খাই গৈছো হয় ন চব মিলা প্ৰীতিকে খাব লাগে নহয় জানো কিনি খুৱাব কিনি খুৱাব নি দোকানত মই এইবিলাক নাখাওঁ ন বোলো আহক একো নাই কিনি খুৱাব বোলো কিনি খুৱাব কেলে নোৱাৰি আজিকালি ন এজনী মোৰ গাৰ্লফ্ৰেণ্ড এজনী তোৰ গাৰ্লফ্ৰেণ্ড এইবোৰ কৈ লাভ নাই চব পঞ্চায়তৰ ঘৰৰ নিচিনা থাকোঁতে তোমাৰ নামতে থাকিব কিন্তু বেলেগে টেণ্ডাৰটো পেলাই লৈ যাব ভাই পইচা আছে নহ'লে দি দিওঁ অলপমান নাই বোলে এওঁলোকৰ অঁ এওঁলোকৰ পইচা নাই বোলে আমি দি দিওঁ কিমান আছে বুলি সিহঁতক দি দিলে ন আমালৈ কি হ'ব এশ টকা এটা দি দিয়া সিহঁতক এশ এটা দিলে এশ এটা দি দিয়া আমাৰ এচিষ্টেণ্ট ক'ত থাকিলে মাতি দিয়া টকা এশ দিবলৈ মাতি দিয়া ৰবা আকৌ পইচাটো লৈ যাবা পইচাটো লৈ যাবা নাই যদি আমি নাইকিয়া মানুহক দিওঁ মানে দেই কিন্তু থকা মানুহৰ পৰাহে আমি খাওঁ মানে কিয় পইচা দিয় হা বলো বলো খোৱা বোলো আমাক নাই আমি ফুল্লা খাম বুলি ভাবিছিলো দেই মই ফুল মানে নাখাওঁ এই কোন এইটো বৰটো এইটো যিটো খাওঁ সেইটো মানে মই নিজেই খাপাই মোক খোৱাবও নাই মই বেলেগ খাব নাই কেলে মই তিনিটা চাৰিটা খালে মিলাম বুলি ভাবিছিলো মোৰ একদম অৱস্থা বেয়া হৈ গ'ল চাহ হ'লে আহক ইমান ৰ'দত কথা নাপালো মানে লাষ্ট কথা নাপাতো যাব হেৰি শুনক চাহ হ'লে আহক না চাহ হ'লে আহক না ইমান ৰ'দত নাথাকিব খোলা কৰিব বেয়া চাই নাপাব নেকি এইপিনে আহ আকৌ হাই কৈ দিয়া আহি এইডোখৰলে আহা সেইকেইটা বেয়া চাই নাপাব দেই বেয়া পাইছে নি গম পাইছিলে আমাৰ চেনেলটো চাবা দেই বিষ্ণু গগৈ বুলি আছে খতম বাই বাই টাটা গুড বাই বেয়া না।